যদি আপোনালোকে স্বচ্ছ ভাৰত মিছনৰ আণ্ডাৰত চৰকাৰী লেট্ৰিনৰ বাবে আপোনালোকে যদি আবেদন কৰিছিলে, আপোনালোকে যদি আৰু কিস্তিমতেও লাভ কৰিব পৰা নাই, তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট। কিন্তু আজিৰ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাই দিম যে আপোনালোকে এই চৰকাৰী লেট্ৰিনৰ বাবে এপ্লাই কৰে অনলাইনত আৰু ভাবে যে আপোনালোকে বেংক একাউণ্ট ডিটেইল দিছে, আধাৰ কাৰ্ড ডিটেইলসমূহ দিছে, আপোনালোকে টকাসমূহ আমাৰ একাউণ্টলৈ ডাইৰেক্ট সোমাই যাব। কিন্তু সেয়া নহয়, আপোনালোকে তাৰ আগতে চাব লাগিব যে আপুনি সেই চৰকাৰী লেট্ৰিনটোৰ বাবে যোগ্য হয় নাই, আৰু নথিপত্ৰসমূহ যদি দিয়ে আপোনালোকে এপ্লাই কৰোঁতে ঠিক দিয়ে না নাই, আজিৰ ভিডিঅ'তে সেই বিষয়ে আলোচনা কৰিম। সেইবাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষ কৰিছিল। প্ৰথমে মই আপোনালোকক দেখাম যে এই চৰকাৰী লেট্ৰিনটোৰ বাবে যোগ্যতাটো কি হয়। যোগ্যতাটো আপোনালোকে ইয়াত চাব পাৰিছে, এই আঁচনিখন যিকোনো গ্ৰাম্য পৰিয়ালৰ বাবে যাৰ ব্যক্তিগত ঘৰুৱা শৌচাগাৰ সুবিধা নাই, যিসকলে গাঁৱত থাকে তেওঁলোকে এই চৰকাৰী লেট্ৰিনটো লাভ কৰিব পাৰে, আৰু যাৰ ঘৰত কোনো সেনেকুৱা ভাল ধৰণৰ লেট্ৰিন নাই তেওঁলোকেহে এই চৰকাৰী লেট্ৰিনটো আবেদন কৰিব পাৰে। কিয়নো যেতিয়া ছাৰ্ভে কৰিব আহিব, যদি ছাৰ্ভে কৰি আহোঁতে চাই যদি আপোনাৰ ঘৰত সেনেকুৱা ভাল লেট্ৰিন আছে, তেন্তে আপোনালোকে ৰিজেক্ট হৈ যায়। আৰু এতিয়া আপোনালোকে যদি আবেদন কৰিব কি কি ডকুমেণ্ট লাগে আপোনালোকে চাব গ'লে, ইয়াত আপোনাৰ আধাৰ কাৰ্ডটো লাগিব, আপোনাৰ বেংক পাছবুক লাগিব, আপোনাৰ একপি পাছপোৰ্ট চাইজ ফটো লাগিব। মাত্ৰ এই তিনিখন ডকুমেণ্ট হ'লে আপুনি এই চৰকাৰী লেট্ৰিনৰ বাবে আবেদন কৰিব পাৰে। এতিয়া মই যিখিনি যোগ্যতা আৰু নথিপত্ৰ ক'লোঁ, এইখিনি যদি আপোনাৰ হয় তেন্তে আপোনালোকে চৰকাৰী লেট্ৰিনৰ বাবে আবেদন কৰিব পাৰিব। আৰু এতিয়া যদি আপোনালোকে চৰকাৰী লেট্ৰিনৰ বাবে আবেদন কৰিব ভিডিঅ'টো লাগে, তেন্তে মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এটা ভিডিঅ' লিংক দি ৰাখিম। সেই ভিডিঅ'টো চাই আপোনালোকে চৰকাৰী লেট্ৰিনৰ বাবে ঘৰতে বি আপোনাৰ মোবাইল ফোনটোৰ জৰিয়তে আপোনালোকে সেই চৰকাৰী লেট্ৰিনখনৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব।